নমস্কার, মোৰ নাম উত্তম বিশ্বাস, মোৰ নাজিৰা ঘৰ শিৱসাগৰ ডিষ্ট্ৰিক্ট অসম। মই পাপু সিঙৰ পৰা এটা আপোনাৰ টিফলা এটা লৈছিলোঁ, লৈ পেলাই খাই বহুতেই ভাল পালোঁ, ভালেই পালোঁ, বহুত ভাল পালোঁ। পাই মেলি এতিয়া মোৰ মানে আপুনি মানে কি কি সমস্যাৰ কাৰণে এটা টিফলা ভাল পালে আপুনি? গেছৰ কাৰণে ভাল পালোঁ। গেছৰ ভাল পালে আৰু কি ভাল পালে? গেছৰ মাথা বিষ বহুত বেমাৰে ভাল পালো, আৰু প্ৰেচাৰ পায়খানাও ঠিকেই হল, অলপ মানে প্ৰেচাৰ ভালে পালো। কোন কোন মেডিচিন খাইছিলে দেখাই দিয়ক? এইটো খাইছিলে ন, বটলটো মানে পৰি আছে, এইটো খায়ে। এতিয়া আপুনি সম্পূৰ্ণ ভাল পালে, তেতিয়া আপুনি আজি এটা কোৰ্চ লৈছে? মানে কোৰ্চটো কিমান পৰিছে আপোনাৰ? এইটো 3,000-4,000 ওচৰা ওচৰি পৰিছে আৰু। আপুনি কি কি সমস্যাৰ কাৰণে এটা কোৰ্চ লৈছে? এইটো বহুত বেমাৰ, এতিয়া কৈছে পেটৰ বেমাৰ ভাল হ'ব, ব্ৰেইনৰ, তাৰপিছত গেছৰ, তাৰপিছত হেৰি পাৰিছা বেমাৰ, পাৰিছা বেমাৰ, পাৰিছা বেমাৰ হৈছে। আৰু হাৰ্টৰ প্ৰব্লেম আছে আপোনাৰ, লিভাৰ উইক আছে, কিডনি উইক আছে, মাথা ঘুমাই থাকে, চকু সমস্যা আছে, পেটৰ আপোনাৰ লেট্ৰিন খোলোচা নহয়, তাৰ কাৰণে আপোনাৰ তেজখিনি কম, হিমগ্ল'বিন কম, প্ৰেচাৰ ল' আছে আপোনাৰ, গণাহৰ সমস্যা, মানে আপোনাৰ হাৰ্টবিলাক বহুত কমজোৰ দেখা দিয়াৰ কাৰণে এই টোটেলি এটা কোৰ্চ দিয়া হৈছে। এইটো কোৰ্চ মানে আপুনি এইটো কোৰ্চ কোনে কোনে খাব? আপুনি খাব, মানে বেমাৰটো আপোনাৰ গোটেইকেইটাই মানে ধৰা পৰিছে কাৰণে দিয়া হৈছে, হয় নহয়? একে বেমাৰ পাইছে, হাৰ্টৰ প্ৰব্লেম, লিভাৰ উইক, মানে চব সকলো একে কাৰণে দিয়া হৈছে, হয় নহয়? সকলোৱে আপুনি খাব, কোৰ্চটো 4,000 টকা পৰিছে আৰু, তাৰপিছত খাই বিশ্বাস মানে ভাল পাব, হয় নহয়? তেনেকুৱা আপুনি খাই লৈছে আৰু, বিশ্বাস কৰি লৈছে, হয় নহয়? কিয়নো তাৰপিছত আপোনাৰ যোনটো মানে সমস্যা এতিয়া নমস্কাৰ, মোৰ নাম পাপু কুমাৰ সিং, মই শিৱসাগৰ মেটকা মাজগাঁও বৰ্তমান ট্ৰেইনিং কৰি আছোঁ, আয়ুৰ্বেদিক হেল্থৰ ওপৰত ট্ৰেইনিং কৰি আছোঁ, এটা ব্ৰাঞ্চ মেনেজাৰ কাৰণে ট্ৰেইনিং কৰি আছোঁ। মই প্ৰত্যেক ঘৰত ভিজিট কৰি আছোঁ, মানুহক ডেভেলপমেণ্ট কৰিবৰ কাৰণে, ভাল কৰিবৰ কাৰণে প্ৰত্যেক মানুহৰ মই ভিডিঅ' তুলি আছোঁ। কিয়নো প্ৰথমতে যোনটো বা তিৰফলা খাই ভাল পালে, বহুত পুনৰ বেমাৰ আছিলে, এই পুনৰ বেমাৰটো এতিয়া আজি মানে খাই মানে সম্পূৰ্ণ কৰিলো, ভাল ভাল পাই কাৰণে আজি এইটো কোৰ্চ ল'বলৈ বাধ্য হৈছে। কিয়নো মই তেখেতে চেকআপ কৰিলোঁ, এই চেকআপ কৰাৰ পৰা যি যি মানে সমস্যা ধৰা পৰিলে তাৰ অনুসাৰে মই এটা মেডিচিন দিছোঁ তেখেতে ছোৱালীৰ কাৰণে, মিছেজ কাৰণে, এওঁৰ কাৰণে। বেমাৰটো একেকেইটাই পালোঁ আৰু, অলপ মানে খেলি মেলি মিছেজ কাৰণে পাৰ্চৰ বেমাৰ আছিলে, সেইটো কাৰণে মোৰ মেডিচিন দিয়া হয়। আৰু তেখেতে যোনটো হাৰ্টৰ প্ৰব্লেম, লিভাৰ উইক, কিডনি উইক, তেজৰ পৰিমাণ কম, প্ৰেচাৰ ল' মূৰ বিষ, মূৰ ঘূৰ্ণি, ককা চকাল বিষ, মানে ট'টেলি বেমাৰ কাৰণে মোৰ এটা কোৰ্চ দিয়া হয়। তিৰিফলা, গাইনোফৰ, ননি জুচ, হেফালিপ লিভৰ কাৰণে, তিৰিফলা আপোনাৰ আপোনাৰ ব্ৰেণ্ডৰ কাৰণে দিয়া হৈছে, ইউৰিক এচিড বিষৰ কাৰণে দিয়া হৈছে, ট'টেলি এটা ষ্টপ ৱাইজ আপোনাৰ কিছুমান বেমাৰ কাৰণে দিয়া, চৰম পাছ মানে দুৰ্বল শক্তি নাইকিয়া হ'ব তাৰ কাৰণে দিয়া হৈছে। এটা কোৰ্চ দিয়া হৈছে 3,900 টকা কোৰ্চ দিয়া হৈছে। কিন্তু মই চিন্তা কৰি আছোঁ মানুহৰ বেমাৰটো কেনেকুৱা ভাল কৰিবলগীয়া হয়, আজি মানুহৰ কিমান কিমান বেমাৰ, আজি কিমান মানুহৰ বেমাৰটো দেখা দি আছে, 30 বছৰ পাওঁতে কেঞ্চাৰ, ডায়েবেটিছ, নৰ্ভৰ, হাৰ্টৰ সমস্যা, নানা ধৰণৰ ৰোগটো মানুহৰ দেখা দি আছে। এইটো বৰ্তমান মানে নিৰাময় কৰিবৰ কাৰণে, ভাল কৰিবৰ কাৰণে এই আয়ুৰ্বেদিক মেডিচিন মানুহে ব্যৱহাৰ কৰি আছে, বহুতে দিয়া হৈছে, বহুতে ভাল পাইছে, আৰু ভাল পোৱাৰ কাৰণে মোৰ এতিয়া ভিডিঅ' বি আছে, আপুনি ফেচবুকত চাব পাৰিব বা ইউটিউবত চাব পাৰিব। ইউটিউবত যদি চাৰ্চ কৰি আপুনি প্ৰাচীন কেৰিয়াৰ চলুচন মেনেজমেণ্ট ইনষ্টিটিউট প্ৰাচীন হাফ্স মাৰিলে আপোনাৰ কি হ'ব, মোৰ ইউটিউব ভিডিঅ' চাই যাব। কিন্তু মই ভাবিছোঁ, চিন্তা কৰিছোঁ ডেভেলপমেণ্ট কৰিবৰ কাৰণে, আপোনালোকৰ সহায় জৰিয়তে কি হ'ব, ডেভেলপমেণ্ট কৰিব পাৰিছোঁ, বহুতে পাৰিছোঁ আৰু। কিন্তু বহুতে মানুহ ভাল পাইছে, এনেধৰণৰ কোৰ্চ ল'বলৈ বাধ্য হৈছে, যেনেকৈ আপোনালোকে ভিডিঅ' চাইছে, আজি ভিডিঅ' চালে আপুনি কি কৰিব লাগিব, এতিয়া মোৰ লগত যোগাযোগ কৰিব লাগিব। কিন্তু মানুহৰ বেমাৰ সকলোৱে থাকে আৰু, আপুনি যেনেকুৱা বা আপুনি যদি শ্বেয়াৰ কৰে বা লাইক কৰে, কমেণ্ট কৰে, কি কম, নিশ্চয় কিবা ৰিজাল্ট পাব আৰু, তেনেকুৱা আৰু। আপোনালোকে কিবা যিকোনো সমস্যাৰ কাৰণে মোৰ লগত মানে কি মানে যোগাযোগ কৰিব পাৰিব। যোগাযোগ কৰিবৰ কাৰণে মোৰ মোবাইল নম্বৰ হৈছে 7896247573। যিকোনো সমস্যা লগত মোৰ লগত মানে যোগাযোগ কৰিব পাৰিব আৰু 100% ৰিজাল্ট পাব, মানে বিশ্বাস মানে বহুতে মানুহ দিয়া হৈছে, বহুতে মানুহ ভাল পাইছে। ধন্যবাদ।